every day, late at night. এইটো মানে গোৱা ফিল আছে এডোখৰত আমি আজি ৰাতি মানে পাৰ্টি কৰিম তো পাৰ্টি মানে ইয়াতে কৰিম এনেকৈ শুই কৰিম পাৰ্টি এইখিনি চাওঁ একদম ডাৱৰখিনি একদম মাটিত লাগি হ'ল মাটিত এইফালে চোৱা ন ছুপাৰ হিৰো আমাক গাইড আমি আপোনাৰ এনে টপ স্পীড গান ন টপ স্পীড 90 হেল্ল' গাইজ ৱেলকাম টু মাই চেনেল আৰু কি খবৰ আপোনালোকৰ আৰু গম পাইছে আপোনালোকে আমি এতিয়া ক'ত আছোঁ মানে আনিনিত আছিলোঁ আনিনি পৰা এতিয়ালৈকে যোৱা নাই আৰু এতিয়া যোনটো মানে ভিউ মানে যোনটো মানে য'ত আছোঁ আৰু দেই য'ত আছোঁ মানে জেগাটো বহুত ধুনীয়া আৰু এখন এতিয়া আমি য'ত আছোঁ এখন মানে ৰিজৰ্ট টাইপৰ হয় তো চাব পাৰে চবফালে চাব পাৰে আৰু এখন মানে এনেকুৱা এটা মানে হেৰি হ'ব ন এক্সপিৰিয়েঞ্চ হ'ব ন কাৰণ কি ইয়াত মানে একো ঘৰ চৰ মানে বিল্ডিং চিল্ডিং নাই আমি থাকি মানে এইফালে ট্ৰেইন টাইপত এইফালে চাব পাৰে এইটো এটা ট্ৰেইন আমাৰ আৰু এইটো এটা ট্ৰেইন তো যিহেতু মানে কালি ৰাতিপুৱা মানে ওলাই যাম ন সেইটো কাৰণে এবাৰ আমি যোনটো জেগাত থাকিম যদি মানে কোনোবা যদি আনিনি আহে তেন্তে আজিৰ ভিডিঅ'টো মানে অলপমান ডিটেইলছ দি দিম আপোনালোকক দেই তো এইবাৰ আছে ট্ৰেইন মানে আনিনি যোনখন মানে আনিনি মেইন টাউনৰ পৰা আহি কিনে ইয়াত মানে আপোনালোকে পাবহি অলপমান আগত আৰু এইফালে আমি যোনটো মানে ট্ৰেইন লৈছোঁ এইটো আমি ছজন মানে টোটেল ছজন আহিছিলোঁ ছজন মানে এইটো ট্ৰেইনত থাকিম আৰু সেইফালে কাৰ্বি আংলঙৰ পৰা যোনজন তিনিজন মানে বন্ধু আহিছিলে সিহঁতে থাকিব এইফালে তো বন্ধুসকল এতিয়া মানে আমি যোনটো জেগাত আছোঁ অলপমান মানে ঘূৰো আহিলোঁ মানে দুঘণ্টামান হ'ল কিন্তু আমি যোনটো জেগাত আছোঁ অলপমান মানে ঘূৰা নাই জেগাটো মানে বহুত ডাঙৰ হয় পাহাৰীয়া এলেকা ন অকণো মানে সৰু এলেকা থাকিব হয় নাই যেনি তেনি মানে একদম মানে বহুত ধুনীয়া জেগা বনাইছে আৰু নে কি বন্ধু মজা ফটো উঠা জেগা আছে এতিয়া মানে এইফালে আৰিফৰ পৰা মই এইডাল লাঠিডাল মানে গহপুৰত মানে যোনডাল লাঠি লোৱা লাঠিডাল লৈ ল'লোঁ সেইটো কাৰণে ৱাইড এংগুলটো মানে আৰু অলপ বেছি পাইছোঁ মানে জেগাটো মানে আৰু অলপ বহলকৈ দেখাইছে আৰু জেগাটো সঁচাকৈ মানে বহুত ধুনীয়া আনিনি ক'ব গ'লে এনেকুৱা মানে কিবা চাবলগীয়া সেনেকৈ জেগা নাই কিন্তু যিমানটো মানে দেখা যায় ন আনিনি গোটেই জেগাটো মানে বহুত মানে ধুনীয়া ক'ব গ'লে এইটো যোনখিনি মানে প্ৰাকৃতিক সৌন্দৰ্য ন প্ৰাকৃতিক মানে যোনটো সৌন্দৰ্য আছে সৌন্দৰ্যটোৱে মানে ধুনীয়া এনেই কিবা এটা চাবলগীয়া ধৰ কিবা কিবি মানে এক্সট্ৰাকৈ মানে কিবা বনোৱা নাই যেনেকৈ ধৰ দিল্লীত মানে কিবা কিবি ধৰ লালকিল্লা চালকিল্লা এইবোৰ আছে ন সেনেকুৱাকৈ মানে কিবা এটা মানে চাবলগীয়া বস্তু নাই বাৰু চাবলগীয়া এইটোৱে বস্তু যে ইয়াৰ মানে প্ৰাকৃতিক সৌন্দৰ্য এনেই এবাৰ ঘূৰাই থৈ চাব পাৰে এইফালে মোৰ পাছফালে যোনটো পাহাৰ আছে পাহাৰত মানে এইখিনি ডাৱৰখিনি লাগি আছে এইফালে গোটেইখিনি ডাৱৰখিনি লাগি আছে দেই ভিডিঅ' এতিয়া মই যোনটো কথা বকিছিলোঁ তো মানে কথাটো কৈ থাকোঁতে এফালে মানে জোক এটা আহিলে জোকটোৱে মানে মোক ভৰিত কামুৰি আছে এনেই কিবাহে কামুৰিলে নিচা লাগিছিলে কিন্তু এইটো মানে জোক হয় এইফালে চাওঁ না এইটো সৰু এইফালে জোকে কামুৰি দিলে এই জোক আঁতৰি দে নহ'লে বৰ বেয়া মাৰ খাবি এতিয়া এবাৰ ৱাৰ্ণিং দি দিলোঁ মই ইয়াক যদি আঁতৰি নিদিয়ে এতিয়া বৰ বেয়া মাৰ খাব এতিয়া মোৰ পৰা দে খাব এতিয়া মাৰি লওঁ দেই তাৰপৰা আকৌ লগ পাইছোঁ এতিয়া মানে মোক জোক এটা কামুৰিছিলে ভৰিতে জোক এটা কামুৰিছিলে যিহেতু মোৰ মানৱীয়তা গুণটো আছে ন সেইটো কাৰণে মই তাক মাৰি নেপেলালোঁ এফালে ধুনীয়াকৈ তাক এৰাই দিলোঁ যা তোক মানে মই জীৱন দান দিলোঁ ভাই ঐ ভাই তোক মই জীৱন দান দিলোঁ দেই তাক বচাই দিলোঁ মই বচাই চোদালোঁ তো গাইজ মানে সঁচা কথা ক'বলৈ মানে ইয়াত মানে এনেকুৱা জেগাও আছে হয় নাই য'ত নেকি গোৱাত মানে ছেম টু ছেম যোনটো মানে বস্তু মানে তাত ফিল ল'ব পৰা যায় ন ইয়াতো মানে এনেকুৱা কিছুমান জেগা আছে যে ইয়াৰ আপোনালোকে যোনটো মানে ভিডিঅ' চাই আছে ইয়াৰ আগৰ ভিডিঅ'টো মানে এটা মানে তেনেকুৱা গোৱা ফিল ল'ব পৰা এটা জেগা আছে আৰু এটা কথা কৈছোঁ গোৱা কি ইয়াত মানে আনিনি যদি আহিবলগীয়া হয় অলপ সাৱধান মানে কি হ'ব লাগে এবাৰ কৈ দিয়কচোন বন্ধু বাইকাৰ্ছৰ কাৰণে কালে ক'ম বাইকাৰ্ছ চব মেইনকৈ বাইকাৰ্ছ মানে কি কেনেকৈ আহিব লাগিব বাইকাৰ্ছ হ'লে প্ৰথম এডভেঞ্চাৰ লাগিব এডভেঞ্চাৰ বাইক তাৰপিছত তুমি ৰাস্তাটো জানাই কেনেকুৱা মানে মেইনকৈ মানে একো প্ৰব্লেম নাই হা অকল মানে বাইকাৰ্ছ মানে কাৰণ কি মই মটৰ ব্লগ বনাওঁ আৰু মোৰ মানে যিখিনি মানে ফেন আছে সিহঁতৰ কাৰণে কৈছোঁ যে যদি ইয়াত আহিবলগীয়া হয় চবচে মেইনকৈ এনেকুৱা মানে আমি যোনখিনি বাইক আনিলোঁ ধৰ ই বা চলাব পাৰি ই যিমান মানে হেৰি টাইপৰ হ'লেও যথেষ্ট অলপ কষ্ট হয় নাই কিন্তু মেইনকৈ হ'ল কি যদি এফালে যদি আহিবলগীয়া হয় অকল মানে এইটো জেগা বুলি নহয় এইটো জেগা বা ৰাস্তাখিনি বহুত ডেঞ্জাৰ আৰু অফ ৰ'ডিং ৰাস্তা বহুত আছে সেইটো কাৰণে মেইনকৈ মানে এনেকুৱা টিকা ওখ যোনখিনি মানে মোৰ RC200 সেনেকুৱা মানে নানিব আৰু যোনখিনি আনিব কি এডভেঞ্চাৰ মানে KTM আনিব পাৰে হিমালয়ান আনিব পাৰে লাগিলে চুপাৰ স্প্লেণ্ডাৰ আহি যাব চুপাৰ স্প্লেণ্ডাৰ কিন্তু এইটো মানে দিগদাৰ হ'ব যিখিনি মানে কিছুমান এনেকৈ চিধাকৈ মানে পাহাৰ উঠিবলগীয়া হয় তাত মানে উঠিবলৈ কষ্ট হ'ব কিন্তু মেইনকৈ যদি আহিবলগীয়া হয় আনিব এডভেঞ্চাৰ বাইক মানে হয় নাই যোনখিনি মানে অফ ৰ'ডিং বাপ আৰু এফালে চাব পাৰে ইয়াতো মানে গোৱা ফিল্ডটো মানে ইয়াতো পাব ইয়াতো চলো ইয়াতো মানে গোৱা ফিল্ড আছে এডোখৰত আমি আজি ৰাতি মানে পাৰ্টি কৰিম তো পাৰ্টি মানে ইয়াতে কৰিম ইয়াত এনেকৈ শুই কৰিম পাৰ্টি নে কি কোৱা বন্ধু তো এতিয়া মই এটা ৰিভিউ লৈছোঁ যে কাৰ্বি আংলঙৰ পৰা মানে যোনজন বন্ধু আহিছে তো তাৰ পৰা মানে এটা মই ৰিভিউ লৈছোঁ দেই কাৰণ কি সি আৰু মোতকৈ মানে আৰু আধা দূৰৰ পৰা মানে আৰু 1000 কিলোমিটাৰ দূৰৰ পৰা আহিছে তো তাৰনো কেনেকুৱা লাগিছে এবাৰ আনিনিখন এবাৰ সুধি চাওঁচোন বন্ধু কেনেকুৱা লাগিছে আনিনি ভাল লাগিছে কিন্তু মানে ৰাস্তাটো অলপমান ৰিক্সি আৰু বাকী জেগাটো 100% মজা
living life every day, late at night, not okay. All I want, and I pray, all I need are some better days. Fuck me, I'm looking in the mirror, so foggy, but I've never seen clearer. I don't really think anyone can save me, and honestly I'm not really sure I want saving. I like to be my own worst enemy. There's no risk if you don't try at anything, so I'ma just keep buying everything. See you in the next life, hope to be a better me. I don't think that my head's on straight, gotta flip it and grip it and go and get an x-ray. What's wrong with me? I just feel weight pushing on আৰু my এতিয়া chest. আকৌ আহি গ'লো আমি যোনখন মানে ৰিজৰ্ট আছোতো এইফালে মুখখন মানে কি মুখখন মানে গেটখন আহি গ'লো আৰু এতিয়া মানে আপোনালোকক মই দেখাব গৈ আছোঁ যে আনিনি এইটো টাইমত গধূলি টাইমতনো কেনেকুৱা মানে পৰিৱেশটো হৈ থাকে এবাৰ দেখাই আহোগৈ এফালে আমাৰ বন্ধু যাব কাৰ্বি আংলঙৰ বন্ধু মানে বাইকত মানে কি ইয়াত মানে বাইক চলাই আমনি লাগি গ'লগৈ সেইটো কাৰণে আমি যাম এতিয়া এইফালে অলপমান গাড়ীটো মানে কেনেকুৱা লাগে অফ ৰ'ডিং কৰি কিনে ঘূৰি আহোগৈ ন ব'লক আৰু গাইছ অলপমান এতিয়া মানে চুইফত মানে অফ ৰ'ডিং কৰোগৈ অফৰোডিং মানে কি আৰু যদি মানে বেয়া ৰাস্তা পাং অফৰোডিং হ'ব যদি ভাল ৰাস্তা পাং অফৰোডিং নহয় আৰু নেকি কিবা এটা হ'ব এইফালে আমি এইবাৰ মানে য'ত আছোঁ মানে তাৰপৰা ওলাই যোৱাৰ লগে লগে এইটো টাইমত মানে ডাৱৰখিনি যোনখিনি ডাৱৰ আছে ন ডাৱৰখিনি মানে তললৈ নামি আহি আছে আগতে মানে দিনত মানে ডাৱৰখিনি পাহাৰৰ একদম মানে আগত মানে একদম ওপৰত মানে থাকে ন আৰু এতিয়া গধূলি টাইমত মানে ডাৱৰখিনি নামি আহি থাকে এইফালে মন কৰিব এনেকৈ এইফালে মন কৰিব চবফালে মন কৰক ডাৱৰখিনি নামি আহিছে তো আমি অলপমান মানে আনিনি যিহেতু আমি মানে কালি গুচি যাম কাৰণে আমি ৰাতি নহয় এতিয়া গধূলি টাইমত আনিনিৰ হেৰিটো প্ৰাকৃতিক সৌন্দৰ্য কেনেকুৱা হৈ থাকে সেইটোকে মানে দেখাবলৈ গৈ আছোঁ আৰু তো গৈ আছোঁ আগফালে চাওঁ ন আগফালে মানে যিটো মানে ধুনীয়া ন মা কচম কিয়া বলেগা কি বুলি ক'ম আৰু ন কি বুলি ক'ম আৰু মানে ভাষা নাই তো গৈ আছোঁ আমি মানে গধূলি টাইমত মানে ইমানেই ধুনীয়া ভিউটো ন মা কচম কি বুলি ক'ম আজি মানে ইমানেই মা কচম ওলাইছে ন অ' মা গড কিয়া বলতা হে শক্তিমান হা সুপাৰ হিৰো অ' ভাই ক'ত গৈ আছে আমি অলপ ফুৰিব গৈছোঁ ছাৰ আপোনাৰ পিছত উঠিব দিব নেকি অলপমান আহক উঠি লওক বাপৰে আজি লগ পাই গ'লো আমি এফালে চোৱা ন ছুপাৰ হিৰো আমাক গাইড আমি এনেকৈ যাওঁ আপোনাৰ এনে টপ স্পীড কিমান ন টপ স্পীড 90 ধুনীয়া বহুত দূৰ আহিলোঁ আন্ধাৰ হোৱা নাই বাৰু এতিয়ালৈকে আন্ধাৰ হ'বগৈ বাৰু তো যিখিনি হ'ব মানে এফালে আৰু এটা বস্তু আহিছোঁ এইটো চাইডে দেখাইছিলোঁতো চাং সেইটো মানে পিক জাৰ্ণি বুলি কয় যে ঘূৰি মেলি আহি মেলি মানে পাই গ'লো আনিনিখন অলপমান ঘূৰিলোগৈ আকৌ আমি আহি গ'লোঁ মানে য'ত আমি মানে ষ্টে কৰিম মানে তাত পাই গ'লোহি এখন ৰিজৰ্টখন আৰু আন্ধাৰ হ'ল কাৰণে ৰংটো অলপমান বেলেগ লাগিছে ন তো সেইটো মানে ধুনীয়া হৈছে আন্ধাৰ হোৱাকৈ নাই এতিয়ালৈকে আৰু ইয়াত মানে এনেকুৱা ধুনীয়াকৈ মানে চাকচনিৰ মাতখিনি শুনি পাইছোঁ নহয় মানে কেতিয়াবা যদি আমি জংঘল ফালে যাওঁ ন জংঘল ফালে যে চিঞৰি যে মানে সেইফালে মাতটো শুনিছে নহয় শুনিছে নহয় নাই শুনা মই শুনি আছোঁ চাকচনিৰ মাতটো মানে পুৰা আছে যিহেতু মানে ক'ব গ'লে এখন পাহাৰ এলেকা ন জংঘল হয় ন জংঘলতনো চিঞৰিব আৰু সিহঁতৰ জেগা হয় নাই আমাৰতো জেগা নহয় সিহঁতৰ জেগা যে গছৰ ওপৰত ঠিকিনে পুৰা চিঞৰিছে আৰু আমাৰ মানে বাইকখিনি পাৰ্কিং কৰি থোৱা আছিলে বাহিৰত এইফালে আৰু যিহেতু আন্ধাৰ হ'ব ওচৰ হৈ গ'ল আৰু বাইকখিনি মানে আমি এতিয়া ধুনীয়াকৈ য'ত থাকিম মানে এইফালে ৰিজৰ্টৰ ভিতৰত মানে আমি পাৰ্কিং কৰি দিওঁগৈ হেলমেটটো মানে বাহিৰত থৈ গৈছিলোঁ গোটেই তিতি খতম অলপ আগত মানে বৰষুণ দিছিলে বৰষুণত মানে গোটেই হেলমেটটো তিতি গ'ল এইফালে তলফালে নিদিলে হয় দেই তিতি গ'ল কাইলৈ গোন্ধাব পুৰা গোন্ধাব এতিয়া নুগোন্ধাই হা আৰু সিহঁতে মানে আহোঁতে সিহঁতে গাড়ীত আহিছিলেতো গাড়ীত অহা পৰা মানে সিহঁতৰ গাড়ী চলাইছিলে আমনি লাগি গ'ল অলপ মানে বাইকৰ মানে ফিলটো লৈ বোলে সেইটো কাৰণে এতিয়া বাইকখন মানে সেইফালে ভিতৰত মানে পাৰ্কিং কৰিব যাওঁতে সিহঁতে বাইকখন চলাই কিনে অলপ মানে কি আৰু বাইক চলোৱা মানে ফিলটো লৈ বোলে আকৌ আনিনিত আহিলে মানে অকল গাড়ী চলাই ক'লে নহ'ব ন বাইকখন মানে চলাই কিনে কেনেকুৱা ফিল আহে অলপমান বাইকখনো চলাই চাইছে চাউণ্ডটো মানে অলপমান বেলেগকৈ আহি গৈছে কাৰণ কি আনিনি ৰাস্তাটো মানে অফৰোডিঙৰ কাৰণে ৰাস্তাটো হয় দেই অফৰোডিং হয় ৰাস্তাটো আৰু মোৰ বাইকখন তলফালে যিহেতু মানে পূৰা চাপৰ ন সেই গ্ৰাউণ্ড ফ্ল'ৰটো মানে বহুত চাপৰ হয় আৰু কালি এডাল লোহত লাগি গ'ল আৰু মালটো মানে ফুটি যোৱাৰ লগে লগে চাউণ্ডটো মানে অলপ বেলেগকৈ ওলাই গৈছে নিচা বাজি গৈছে চাউণ্ডটো মানে সম্পূৰ্ণ বেলেগ হৈ গ'ল এফালে ৰাতি হৈ গৈছে মানে আন্ধাৰ হৈ গৈছে ৰাতি হ'লে মানে এফালে আন্ধাৰ হৈ যায় মানে